ওম শান্তি আজি মুৰলীৰ তাৰিখ তিনি জুলাই দুহেজাৰ একৈছ বাবাই কৈছে মৰমৰ সন্তানসকল এতিয়া তোমালোক নতুন জগতলৈ যাব লাগে এই দুখৰ দিন পূৰা হৈ আছে সেয়েহে পুৰণি হৈ যোৱা কথাবোৰ পাহৰি যোৱা প্ৰশ্ন সুধিছে বাবাই আজি তোমালোক কৰ্মযোগী সন্তানসকলে কোনটো অভ্যাস নিৰন্তৰ কৰা উচিত উত্তৰ কৈছে বাবাই এতিয়াই শৰীৰ নিৰ্বাহৰ অৰ্থে দেহত আহি আহিলা আৰু এতিয়াই দেহী অভিমানী দেহৰ স্মৃতি অবিহনে কৰ্মটো হ'ব নোৱাৰে সেয়েহে অভ্যাস কৰিব লাগে যে কৰ্ম কৰিলা দেহ অভিমানী হ'লা পুনৰ দেহী অভিমানী হৈ যোৱা এনেকুৱা অভ্যাস তোমালোক সন্তানসকলৰ বাহিৰে জগতত আন কোনেও কৰিব নোৱাৰে গীত জাক চজনীয়া জাক ওম শান্তি আত্মিক পিতাই কয় মৰমৰ আত্মাসকলে অথবা সন্তানসকলে এই গীতটি শুনিলে ইয়াক কোৱা হয় জ্ঞানৰ গীত এই গীতটিটো বহুত ভাল তোমালোক আত্মাসকল এতিয়া জাগ্ৰত হৈ গ'লা নাটকৰ ৰহস্যকো এতিয়া তোমালোকে জানি গ'লা ভক্তিমাৰ্গৰতো কৌতুকবোৰ দেখিলা নহয় জানো যি কিছু হৈ গ'ল সেয়া তোমালোকৰ বুদ্ধিত আছে তোমালোকে নিজৰ হৈ যোৱা চৌৰাশী জন্মৰ ইতিহাসক জানা পিতাই চৌৰাশী জন্মৰ কাহিনী শুনাইছে এয়া হৈছে নতুন সৃষ্টিৰ কাৰণে নতুন কথা পিতাৰ দ্বাৰা তোমালোক নতুন কথা শুনা পিতাই সন্তানসকলক ধৈৰ্য ধৰিবলৈ শিকায় সন্তানসকল এতিয়া নতুন সৃষ্টিলৈ যাব লাগে গতিকে পুৰণি কথাবোৰ পাহৰি যোৱা এই বেদশাস্ত্ৰ যিবোৰ ভক্তিমাৰ্গৰ সামগ্ৰী আছে এই সকলোবোৰ এতিয়া নাশ হৈ যাব তাত ভক্তিমাৰ্গৰ চিহ্ন নাথাকিব তাততো ভক্তিৰ ফল প্ৰাপ্ত হৈ যায় ভক্তসকলক পিতাই আহি ফল দিয়ে সন্তানসকলে জানিলে যে পিতাই কেনেকৈ আহি ভক্তিৰ ফল দিয়ে যিসকল সকলো যিসকলে সকলোতকৈ বেছি ভক্তি কৰিছে তেওঁলোকে নিশ্চয় বেছি ফল পাব জ্ঞানৰ পুৰুষাৰ্থও তেওঁলোকে বেছিকৈ কৰিব তোমালোকে জানা যে আমি আত্মাসকলে বেছি ভক্তি কৰিছোঁ নিশ্চয় জ্ঞানটো তেওঁলোকে তেওঁলোক তীব্ৰতাৰে আগবাঢ়িব তেতিয়াহে এই লক্ষ্মীনাৰায়ণৰ নিচিনা উৎসৱত পাব এতিয়া জ্ঞান আৰু যুগৰ কাৰণে তোমালোকৰ পুৰুষাৰ্থ দেহী অভিমানী হৈ থাকিব লাগে পুনৰ দেহধাৰীও হ'ব লাগে কৰ্ম কৰিও পিতাক স্মৰণ কৰিব লাগে দেহ অবিহনেতো আমি কৰ্ম কৰিব নোৱাৰোঁ এইটোতো ঠিক বাবাক স্মৰণ কৰিব লাগে নিজক আত্মা বুলি বুজি দেহক পাহৰিবলৈ কাম নহ'ব কৰ্মটো কৰিবই লাগে পিতাৰ স্মৃতিত বহুত আনন্দ পোৱা যায় উঠোঁতে বহোঁতে চলোঁতে ফুৰোঁতে পিতাক স্মৰণ কৰা কিন্তু তথাপিও পেটক ভোজনটো লাগে দেহী অভিমানী হৈ থাকিব লাগে দেহী অভিমানী এই সময়ত তোমালোক সন্তানসকলৰ বাহিৰা কোনো নহয় যদিওবা নিজক আত্মা বুলিও বুজে কিন্তু পৰমাত্মাৰ পৰিচয় নাই যদিওবা বুজি পায় আমি আত্মা অবিনাশী এই শৰীৰ বিনাশী হয় কিন্তু এইটো বুজিলে বিকৰ্ম বিনাশ নহ'ব এনেকৈ কয়ো যে পুণ্য আত্মা পতীত আত্মা মই আত্মা হওঁ মোৰ এইটো শৰীৰ এইটোতো সাধাৰণ কথা মূল কথাতে পিতাই বুজায় যে মোক স্মৰণ কৰা শৰীৰ নিৰ্বাহৰ অৰ্থে দেহ অভিমানটো হ'ব আহিব লাগে দেহ অভিমানটো আহিব লাগে দেহক খোৱাবও লাগে দেহ অবিহনেতো একো কৰিব নোৱাৰি প্ৰত্যেক জন্মতেই নিজৰ শৰীৰ নিৰ্বাহ কৰি আহিছা কৰ্ম কৰিও নিজৰ প্ৰেমিকক স্মৃতিত ৰাখিব লাগে সেই প্ৰেমিকৰ বিষয়ে কোনেও সম্পূৰ্ণৰূপে গম নাপায় সেই প্ৰেমিক অথবা পিতাৰ পৰা আমি উত্তৰাধিকাৰ পাওঁ আৰু তেওঁৰ স্মৃতিৰ দ্বাৰা বিকৰ্ম বিনাশ হ'ব এইটো কোনেও নুবুজায় তোমালোক সন্তানসকলে নতুন কথা শুনা তোমালোকে জানা যে ঘৰলৈ যোৱা ৰাস্তা আমি পাইছোঁ নিজৰ ঘৰলৈ গৈ পুনৰ ৰাজধানীলৈ আহিম বাবাই নতুন ঘৰ নিৰ্মাণ কৰিলে তেতিয়া নিশ্চয় অন্তৰে বিচাৰিব নহয় যে তাত গৈ বহোঁ এতিয়া তোমালোক ৰাস্তা পাইছা যাক অন্য কোনেও নাজানে যিমানেই যজ্ঞ তপ আদি নকৰক মূৰ ফটাই নাথাকক সদগতি পাব নোৱাৰে এইখন সৃষ্টিৰ পৰা সেইখন সৃষ্টিলৈ যাব নোৱাৰে এইটো বুজিব লাগে শাস্ত্ৰত লাখ লাখ বছৰ ধৰি লাখ লাখ বছৰ বুলি লিখি দিলে সেয়াই মনুষ্যৰ বুদ্ধিয়ে কাম নকৰে তোমালোক ভালদৰে বুজিব পাৰা কালিৰ কথা ভাৰততো স্বৰ্গ আছিল আমি আদি সনাতন দেৱী দেৱতা ধৰ্মাৱলম্বী আছিলোঁ দেৱী দেৱতা ধৰ্ম বহুত সুখ দিওঁতা নহয় ভাৰতৰ নিচিনা সুখ কোনেও পাব নোৱাৰে স্বৰ্গতটো আন ধৰ্মাৱলম্বী কোনো যাব নোৱাৰে তোমালোকৰ নিচিনা সুখ আন কাৰোৰে হ'ব নোৱাৰে যিমান প্ৰয়াস নকৰক ধন খৰচ নকৰক তথাপিও স্বৰ্গত যি সুখ আছে সেয়া পাব নোৱাৰে কাৰোবাৰ সুস্বাস্থ্য থাকিলে সম্পত্তি নাথাকিব কাৰোবাৰ সম্পত্তি থাকিব সু স্বাস্থ্য নাথাকিব এইখন হয়েই দুখৰ সৃষ্টি সেয়েহে পিতাই এতিয়া কয় পিতাই কয় হে আত্মাসকল জাগ্ৰত হোৱা তোমালোকে এতিয়া জ্ঞানৰ তৃতীয় নেত্ৰ পাইছা কিমান জাগৃতি আহিছে তোমালোকে গোটেই সৃষ্টিৰ ইতিহাস ভূগোল জানা পিতা সৰ্বজ্ঞ হয় নহয় জানো ইয়াৰ অৰ্থ এইটো নহয় যে সকলোৰে অন্তৰৰ কথা জানে এওঁ কোন হয় কিমান বুজায় এওঁ কিমানলৈকে পবিত্ৰ হৈ থাকে কিমানলৈকে পিতাক স্মৰণ কৰে মই বহি প্ৰত্যেকৰে এইবোৰ চিন্তা কিয় কৰিম মইতো ৰাস্তা দেখুৱাওঁ যে তোমালোক আত্মাসকলে নিজৰ পৰম পিতা পৰমাত্মাক স্মৰণ কৰিব লাগে এই সৃষ্টি চক্ৰকো বুদ্ধিত ৰাখিব লাগে দেহী অভিমানীটো নিশ্চয় হ'ব লাগে দেহ অভিমানী হোৱাৰ কাৰণে তোমালোকৰ এই দুৰ্গতি হৈছে এতিয়া তোমালোকে পিতাক স্মৰণ কৰিব লাগে গৃহস্থ ব্যৱহাৰত থাকি কমল ফুলৰ সমান হ'ব লাগে স্বদৰ্শন চক্ৰধাৰীও তোমালোক হোৱা দেৱতাসকলৰটো শংখ আদি নাই এয়া জ্ঞান শংখ আদি তোমালোক ব্ৰাহ্মণসকলৰ হয় শিখসকলে শংখ শংখ বজায় বহুত ডাঙৰ আৱাজ কৰে তোমালোকেও বহি এই জ্ঞান দিয়া গতিকে বিশাল সভাত লাউড স্পীকাৰ স্বৰ বিবৰ্ধক যন্ত্ৰ লগোৱা তোমালোকে ইয়াত লাউড স্পীকাৰ লগোৱাৰ দৰকাৰ নাই গতিকে পঢ়ালে শিক্ষকে পঢ়ালে লাউড স্পীকাৰ লগাব জানো ইয়াততো কেৱল শিৱ বাবাক স্মৰণ কৰিব লাগে তেতিয়া বিকৰ্ম বিনাশ হ'ব মই সৰ্বশক্তিমান হওঁ নহয় তোমালোক তোমালোকে লাউড স্পীকাৰ লগোৱা যাতে আৱাজ দূৰ দূৰলৈকে শুনিবলৈ পোৱা যায় সেয়াও আগলৈ গৈ কামত আহিব তোমালোকে শুনাব লাগে যে মৃত্যু সন্মুখত থিয় হৈ আছে এতিয়া সকলোৱে উভতি যাব লাগে মহাভাৰতৰ যুদ্ধ সন্মুখত থিয় হৈ আছে গীতাটো লিখা আছে যে মহাভাৰতৰ যুদ্ধ লাগিল বিনাশ হ'ল বাৰু তাৰপাছত কি হ'ল পাণ্ডৱো গলি মৰি গ'ল পিতাই বুজাই প্ৰথমে যদি বিনাশ হৈ যায় তেতিয়াতো ভাৰত খণ্ডও খালী হৈ যাব ভাৰততো অবিনাশী খণ্ড খালীটো নহয় তোমালোকে জানা প্ৰলয়টো নহয় বাবা অবিনাশী হয় গতিকে তেওঁৰ জন্মস্থানো অবিনাশী হয় সন্তানসকল আনন্দিত হোৱা উচিত বাবা সকলোৰে সদগতি দাতা সুখ শান্তি কৰ্তা হয় যিয়েই আহে কয় শান্তি লাগে আত্মাৰ ইমান শান্তি কিয় স্মৃতিলৈ আহে শান্তি ধাম আত্মাসকলৰ ঘৰ হয় নহয় জানো ঘৰ কাৰ স্মৃতিত নাথাকিব বাৰু বিদেশত কারোবার মৃত্যু হলে তেতিয়া বিচারে যে এওক লৈ যাও। যদি সকলে গম পায় যে ভারত সকলোৰে সদ্গতি দাতা পৰা মুক্তি দিতা শিব বাবার জন্মস্থান তেনে ভারতের বহুত মনে মান থাকিলে হেতেন। এজন শিবকে আহি ফুল অর্পণ এতিয়াতো কিমানক ফুল অর্পণ করে থাকে যিজন যুখ শান্তি দিতা হয় তেওর নাম চিহ্নই নাইকিয়া করে দিছে যিয়ে ভাল ভালদরে জানে তবেই উত্তরাধিকার লুখার্থ করে মূর নামেই হয়েছে দুঃখকর্তা সুখকর্তা পৰা মুক্ত করে কি করব তোমালোকে জানা শান্তি ধামত শান্ত হয়ে থাকে সুখ ধামত সুখ আছে শান্তি ধামর স্থান বেলেগ সুখ ধামর স্থান বেলেগ এয়াতো হয়েই দুঃখাম সকলোৰে এই সময় দুখে দুঃখ এটা তোমালকে জানা যে আমি এনেকা সুখলে যাও যত একই জন্ম কোনো প্রকারের দুঃখ না থাকবে নামেই হৈছে সুখ ধাম কিমান মিঠা নাম পিতাই কয় পিতাই কয় তোমালোকক কোনো কষ্ট নিদিওঁ কেৱল পিতাক আৰু উত্তৰাধিকাৰক স্মৰণ কৰিব লাগে নিজক আত্মা বুলি বুজিব লাগে এই জ্ঞান তোমালোকক বাবাই শিকাই আছে সত্য যুগত আত্মাৰ জ্ঞান থাকে মই আত্মাই এই শৰীৰ ত্যাগ কৰি পৰৱৰ্তী জন্ম ল'মগৈ ইয়াকে আত্ম অভিমানী বুলি কোৱা হয় এয়া হৈছে আত্মিক জ্ঞান যিটো অন্য কোনেও দিব নোৱাৰে আত্মাক আত্মিক পিতা আহি জ্ঞান দিয়ে প্ৰত্যেক পাঁচ হাজাৰ বছৰৰ পাছত দিয়ে মনুষ্যটো একেবাৰে অন্ধকাৰত আছে এতিয়া তোমালোকে ৰশ্মি পাইছা তোমালোকে আজ্ঞান নিদ্ৰাৰ পৰা জাগ্ৰত হৈছে সকলো প্ৰেমিকাৰ প্ৰেমিক হৈছে এজন পিতা পিতাই কয় মই তোমালোকৰ পিতাও হওঁ প্ৰিয়তমো হওঁ গুৰুও হওঁ পৰম শিক্ষকো হওঁ সকলো গুৰুৰ সদগতি দাতা হৈছে এজনেই সদগুৰু তেওঁ কয় সন্তানসকল মই সকলোৰে সদগতি কৰোঁ গতিৰ পাছত সদগতি হয় পিতাই বুজাইছে প্ৰত্যেক আত্মাই উভতি যাব লাগে আত্মাইহে সতপ্ৰধান সতৰজতম হয় কোনো কোনো বহুত কম ভূমিকা আছে আহিল আৰু গ'ল যেনেকৈ মহৰ দৰে জন্ম হয় আৰু মৃত্যু হয় এনেকুৱা সকলেতো পিতাৰ পৰা উত্তৰাধিকাৰ নলয় পিতাৰ পৰা উত্তৰাধিকাৰ লোৱা হয় পবিত্ৰতা সু শান্তিৰ পিতাই তোমালোক সত আত্মাসকলক বুজায় পিতাটো হৈছে নিৰাকাৰ তেওঁ আহি এই মুখেৰে বুজায় শিৱ বাবাৰ মন্দিৰো বহুত উচ্চ উচ্চ স্থানত নিৰ্মাণ কৰে কিমান দূৰ দূৰণিলৈকে যায় তীৰ্থত মেলাত ওপৰত পাণ কৰিবলৈ কিবা জ্ঞান অমৃত ৰখা হৈছে নেকি কিমান খৰচ কৰে চৰকাৰেও তেওঁলোকৰ বাবে কিমান ব্যৱস্থা আদি কৰিবলগীয়া হয় কষ্ট হয় ইয়াত তীৰ্থত সৰু ল'ৰা ছোৱালীক কেনেকৈ লৈ যাব সৰু ল'ৰা ছোৱালীক কাৰোবাক নহয় কাৰোবাক চম্ভালিব দিয়া বা চম্ভালিবৰ বাবে দিয়া হয় লগত লৈ নাযায় দুই তিনি মাহ যাত্ৰা কৰে ইয়াত তোমালোক আহা তোমালোকে বহি শুনাব লাগে পঢ়িব লাগে সৰু সৰু ল'ৰা ছোৱালীয়েো নুশুনিব ইয়ালৈ তোমালোক আহিছাই যোগ আৰু জ্ঞান শিকিবলৈ পিতাই বহি জ্ঞান শুনায় গতিকে কোনো আৱাজ আদি হ'ব নালাগে নহ'লেতো সেইফালে মনোযোগ গুচি যায় শান্তিৰে বহি মনোযোগেৰে শুনিব লাগে যোগটো অতি সহজ যিকোনো কৰ্ম কৰি থাকা বুদ্ধিৰ সংযোগ যাতে লাগি থাকে বাবার স্মৃতি থাকিলে উপার্জন বহু জবরদস্ত হয় তোমালোকে জানা যে আমি সর্বদা স্বাস্থ্যবান হম নিজের সঙ্গে কথা পাতিব লাগে বাবার স্মৃতি থাকি ভোজন নিজের হাতে বান্ধব রান্ধব লাগে হাতে কামু করা বাকি নিজের পিতাক স্মরণ করা তোমারও কল্যাণ হব আর স্মৃতি থাকিলে রন্ধা খাদ্য উত্তম হব তোমালোকে বিশ্বর বাদশাহী পা তোমালোক ইয়ালে আহাই লক্ষীনাৰায়ণ হ'বলৈ সকলোৱে কয় আমি সূৰ্যবংশী হ'ম তোমালোকে জানা আমাৰ মামা বাবা এই সময়ত হৈছে ব্ৰহ্মা সৰস্বতী পৰৱৰ্তী জন্মত লক্ষী নাৰায়ণ হ'বগৈ ভৱিষ্যতলৈ কোন কি হ'বগৈ এনেদৰে কাৰো জন্মৰ কথা জনা নাযায় নেহৰু হৈ নেহৰু গৈ কি হ'লগৈ জনা নাযায় যদি কিবা ভাল দান কৰিছে তেন্তে ইয়াত ভাল কুলত জন্ম ল'ব এতিয়া তোমালোকে সম্পূৰ্ণকৈ গম পোৱা এতিয়া তোমাৰ তেওঁলোকৰ নাম হৈছে আদি দেৱ ব্ৰহ্মা আদি দেৱ সৰস্বতী আদি দেৱী সৰস্বতী তেওঁলোকে আগৰ স্বৰ্গৰ মালিক হ'বগৈ তেওঁলোকৰ সন্তানৰ লগত আছে তেওঁলোকেও ক'ব আমি স্বৰ্গৰ মালিক হ'মগৈ এইটোতো নিশ্চিত সূক্ষ্ম লোকতো তোমালোকে পথেকো কৰা দেৱীসকলৰ মন্দিৰতো বহুত মেলা অনুষ্ঠিত হয় এতিয়া জগদম্বাটো এগৰাকীয়ে তেওঁৰ চাৰিত্ৰিক বৈশিষ্ট্যও একেই হোৱা উচিত মামাকো তোমালোকে দেখিছা তোমালোক সন্তানসল চারিত্রিক বৈশিষ্ট্য আছে আকৌ নাম দিছে কন্যা কুমারী অর্ধকুমারী তোমালোকে জানা এয়া আমিয়েই আমি সকলো সকু হয়েছ ব্রহ্মাকুমার কুমারী যুগলেও কয় আমি ব্রহ্মাকুমার কুমারী এজন পিতার সন্তান তোমালরে এই স্মারক আছে যথাযথ তোমালোকে বহি এই জ্ঞান দিয়া সহিত এই দেলওয়ারা মন্দির আছে কিন্তু এয়া তোমালোকেহে বুজাব পাৰা তোমালোকে জানা আমি স্থাপন করে আছো ৰাজযুগেৰে শ্ৰীমত ভাৰতক স্বৰ্গ কৰি গঢ়ি আছোঁ ভাল বাৰু আজিৰ কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাত পিতা বাপদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ আমি আত্মিক সন্তানসকলেও আত্মিক পিতাক নমস্কাৰ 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 জ্ঞা ধাৰণাৰ বাবে মুখ্য হাৰ এক নম্বৰ জ্ঞান আৰু যুগৰ প্ৰতি সম্পূৰ্ণ মনোযোগ দিব লাগে শুনাৰ সময়ত বহুত শান্তিৰে একাগ্ৰচিত হৈ বহিব লাগে কৰ্মযোগীও হ'ব লাগে দুই নম্বৰ পিতাই যি ঘৰলৈ যোৱাৰ পথ দেখুৱাইছে সেয়া সকলোকে জনাব লাগে স্বদৰ্শন চক্ৰধাৰী হোৱাৰ লগতে জ্ঞান শংখ বজাব লাগে বৰদান একমাত্ৰ পিতা দ্বিতীয় কোনো নাই এইটো পাঠৰ স্মৃতিৰে এক ৰস স্থিতি গঢ়োতা শ্ৰেষ্ঠ আত্মা হোৱা একমাত্ৰ পিতা দ্বিতীয় কোনো নাই এইটো পাঠৰ স্মৃতিৰে এক ৰস স্থিতি গঢ়োতা শ্ৰেষ্ঠ আত্মা হোৱা বিশ্লেষণ একমাত্ৰ পিতা দ্বিতীয় কোনো নাই এইটো পাঠ নিৰন্তৰ স্মৃতিত থাকিলে স্থিতি একৰস হৈ যাব কিয়নো জ্ঞানটো সকলো পাই গ'লা অনেক সাৰ কথা পইণ্টছ আছে কিন্তু সাৰ কথাবোৰ থকা সত্বেও সত্বেও বিন্দু পইণ্ট ৰূপত থকা এয়া হৈছে সেই সময়ৰ চমৎকাৰ যি সময়ত কিবাই তললৈ টানি থাকে কেতিয়াবা কোনো কথাক তললৈ টানিব কেতিয়াবা কোনো ব্যক্তি কেতিয়াবা কোনো বস্তু কেতিয়াবা বায়ুমণ্ডলে এইয়াতো হ'বই কিন্তু ছেকেণ্ডত এই সকলো বিস্তাৰ সমাপ্ত হৈ একৰস স্থিতি থাকিলে তেতিয়া কোৱা হ'ব শ্ৰেষ্ঠ আত্মাৰ হোৱাৰ শ্ৰেষ্ঠ আত্মা হোৱাৰ বৰদানী শ্লোগান জ্ঞানৰ শক্তি ধাৰণ কৰি লোৱা তেতিয়া বিঘ্নই প্ৰহাৰ কৰাৰ পৰিৱৰ্তে পৰাজয় স্বীকাৰ কৰি ল'ব জ্ঞানৰ শক্তি ধাৰণ কৰি লোৱা তেতিয়া বিঘ্নৰ প্ৰহাৰ কৰাৰ পৰিৱৰ্তে বিঘ্নই প্ৰহাৰ কৰাৰ পৰিৱৰ্তে পৰাজয় স্বীকাৰ কৰি ল'ব ওম শান্তি